আৰু এই আছক লোকেল মাছ ইয়াত আছে, মাগুৰ, শিঙি আছে, কুচিয়া আছে, আৰু এইফালে আছে শ'ল মাছ, গৰৈ মাছ আছে। এইখিনি চাওক পুৰা পিয়ৰ লোকেল, যিহেতু আমাৰ ইয়াত বিলত পোৱা যায় এইখিনি, তো সেই বিলৰ পৰা ধৰা হৈছে। তো মই ইয়াৰে কিনিবলৈ আহিছিলোঁ, তো ইয়াৰ নাই কিনা মই, কিন্তু মই এইখিনি যিহেতু দাম ইমান সেইকাৰণে নিকিনিলোঁ। মই কিনিলোঁ লোকেলে মাছ কিনিলোঁ, কিন্তু অলপ ফিচাৰী টাইপৰ মাছ কিনিলোঁ, ডাইৰেক্ট এনেকুৱা নাই কিনা। তো এতিয়া কাটোঁ, এতিয়া কাটিবলৈ আৰম্ভ কৰিছোঁ, কাটিম বাচিম ধুনীয়াকৈ খাম, এতিয়া বনাম, তাৰপিছতে সেই কাটি মেলি ল'লেহে হ'ব। এতিয়া দুটা কিনিলোঁ, মাথাটো ভালকে ধুবি দেই, বোকা মাছ ধুবি। কি মোৰ কথা ইফাল সিফাল নহয় দেই, মই ডাইৰেক্ট কৈ দিওঁ, কি জানো কি জানো নহয়, ইয়াত ডাঙৰেহে হেৰি হ'ব দাই, মই কটাই সেইটো ইউজ কৰিব তোক আন দিয়া নাই, এনেই ইউজ কৰি থাকে আকৌ। এইয়া আপোনালোকে দেখিছে, এইখিনি টোটেলি সম্পূৰ্ণ কটা হৈ গ'ল। তো এইখিনি এতিয়া কাটি দিলোঁ, তো
এতিয়া এইখিনি কাটি মেলি সব কমপ্লিট হৈ গৈছে এতিয়া ধুই এতিয়া ধুই মেলি কেনে এখিনি খাব লাগিব তো মানে হৈ গৈছে এখিনি গুটেখিনি আৰু যেটো মাছৰ ব্যাপাৰ কৰিব পোৱা যাব বৰ ধুনিয়াই কাটিছো বেকে না কটা বাৰু তাৰপিছত এখিনি এটা ধুই লওঁ ধুই মেলি কেনে বনাই কেনে খাব লাগে ফাইনালি যিখিনি মাছ মানে কাটি থকা আছিল সেই মাছখিনি লোকেল মাছ যিখিনি পুখুৰী মাছ এখিনি এতিয়া মানে ইয়াত বনি থকা হৈছে কেৰাহী ওপৰত মানে নাচি আছে পুৰা পানীৰ পৰা উঠি কেনে মানে কেৰাহী ওপৰত নাচিছে তেলত নাচিছে তো এয়াই বনাই থকা হৈছে তাৰপিছত লাহে ধীৰে খাম আৰু মাছ এইখিনি হৈ গ'ল তো এইখিনি মানে বনি আছে ইয়াত পিছ আছে বনিবলৈ তো মই টেষ্টিং কৰি চাম যিহেতু মই মাছটো ভাল পাওঁ সেইকাৰণে মই প্ৰায়ভাগ মাছেই আনো মাংস বহুত কম খাওঁ মানে আৰু একচুৱেলি মাংস খোৱাটো বেছি ভাল নহয় মাছ খোৱাটোৱে ভাল পাওঁ এটা লোকেল হয় এইখিনি যি গাঁৱত পোহা তো তাৰে মই এপিচ লৈ কেনে খাম এটা টেষ্ট কৰি দেখাম আপোনালোকক ভাল লাগিছে লোকেলটো লোকেলটো সোৱাদ থাকে আৰু যোনখিনি মানে চালানী বাহিৰৰ পৰা এইখিনি সোৱাদ নাই তো ভাল লাগিছে বাৰু খাই আছোঁ মই এতিয়া বৰ্তমান এপিচ